বেশ কৰে ধ্ৰুৱকো মাহাৰ আৰে প্ৰভাত দেশ কৰে ধ্ৰুৱকো মাৰ আৰে হৰি নাম লয়া ধ্ৰুৱই আনন্দিত মন আৰে এহি মতে পাইলা গয়া সভাৰবি কৰ আৰে ৰাম হৰি ৰাম হৰি মুদানিৰম তৰ থাক থাক ধীৰা ধেই তাধীন চিন্তি তাক জিথে ধীৰা ধেই হে প্ৰভু এই নিখিল ধ্ৰুৱৰ গ্ৰহণ কৰিবা প্ৰভু তোমাৰ বিনন্দে আশীষ ইমান সুন্দৰ ইমান মধুৰ তাতোতকৈও সুন্দৰ মোৰ মাতৃৰ স্নেহ কিন্তু কিয় মোৰ মাহীয়াই মোৰ মাতৃ ঘৃণা চকুৰে চায় আৰু কিয় মোক পিতৃৰ স্নেহৰ পৰা বঞ্চিত কৰে কিয় প্ৰভু কিয় এই সকলোবোৰৰ প্ৰশ্নৰ উত্তৰ তুমিয়েই মোক দিব লাগিব কিয়নো মোৰ মাতৃও এই প্ৰশ্নৰ উত্তৰ দিয়াত সদায় অপাৰগ এ হৰি নাম বিচাৰি খালো হাবাথুৰি ঐ ৰাম হৰি নাম কতেনো পায় এ হৰি নাম বিচাৰি খালো হাবাথুৰি ঐ ৰাম হৰি নাম কতেনো পায় অজগৰে পৰা মুখাই নামি আহে অজগৰে পৰা মুখাই নামি আহে ঐ ৰাম হৰি নাম হৃদয়ত পায় হৰি নাম হৃদয়ত পায় গুৰুদেৱ দাসৰ সেৱা গ্ৰহণ কৰিবা দীৰ্ঘজীৱী হোৱা বাছা উঠা গুৰুদেৱ মোক বাৰু আপোনাৰ দৰে
গীত গাবলৈ শিকাই দিবনে? হৰিগীত তোমাক আকৌ হৰিগীতৰ কিয় প্ৰয়োজন বাছা? নাজানো গুৰুদেৱ, কিয় মই হৰিগীত গাই ভাল পাওঁ। শয়নে সপোনে সকলো সময়তে হৰিগীত গাবলৈকে মন যায় গুৰুদেৱ। বেছ, তোমাৰ হৰিগীত ইমান ভাল লাগে যেতিয়া মই তোমাক সেই শ্ৰীহৰিৰ গীতকে শিকাম। তুমি মোৰ লগত গীত গাবলৈ শিকিবা। নিশ্চয় শিকিম গুৰুদেৱ। আপুনি মোক শ্ৰীহৰিৰ গীত গাবলৈ শিকাই দিয়ক, মই একান্ত মনেৰে গাই যাম। তেন্তে শুনা। ইষ্ট দেৱ, ও মোৰ ইষ্ট দেৱ, যাদৱ ৰায়, যাদৱ ৰায়, সেৱা কৰিবাৰ